হেল্ল' এভৰি ওৱান ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই আনাডাৰ নিউ ব্লগ চ' আজি মই মিষ্টাৰ ঘৰৰ পৰা ব্লগ ষ্টাৰ্ট কৰিছোঁ বোৱাৰী হিচাপে এইখন ঘৰত মোৰ ফাৰ্ষ্ট ডে আৰু মই ৰাতিপুৱা উঠি ধুনীয়াকৈ ৰেডি হৈ গ'লোঁ একদম চিম্পুলকৈ আৰু তাৰপিছত অলপ চাহ বনালোঁ তিনিজনৰ কাৰণে আমি তিনিজনেই আছোঁ ঘৰত আৰু বিয়াৰ যিমান মানুহ আহিছিলে আলহী আহিছিলে তেওঁলোক ৰাতিয়ে গুচি গ'ল চবেই আৰু এইপিনে দুপৰীয়া মই বনাইছোঁ চিকেন আৰু মোৰ শাহু মাও হেল্প কৰি দিছিলে মোক বহুতখিনি আৰু এইপিনে এতিয়া গিফ্টবিলাক আনবক্সিং কৰা হৈ আছে মই অলপ অলপ ক্লিপ জাষ্ট লৈ থৈছিলোঁ মানে আপোনালোকক দেখাবলৈ তেনেকৈ ব্লগ বনোৱা নাই পিছত ভালকৈ আকৌ বনাম ব্লগ আৰু এইবিলাক যে গিফ্ট এইবিলাক হাজবেণ্ডৰ ঘৰত উঠা গিফ্টবিলাক আৰু বহুত পইচাও উঠিছিলে চ' গিফ্ট ইমান বেছি নাই যিখিনি আছিলে সেইখিনি আমি আনবক্সিং কৰিলোঁ ইয়াত হটকেচ আছিলে আৰু গ্লাছ চেট বাতি চেট এইবিলাক আছিলে ফিল্টাৰ আছিলে আৰু এইখিনি গোটেইখিনি ভাল লাগিছে বাৰু চবকে ধন্যবাদ আৰু এয়া প্লাষ্টিকৰ বাতি এইবিলাক আছিলে আৰু আমি গোটেইখিনি নাৰাখিলোঁ চবকে মানে আমাৰ মিলাই মিলাই দি দিছে মানে মোৰ শাহুমাই মিলাই দিছে সবকে আৰু আমাৰ ঘৰতো বহুত গিফ্ট আছে সেইখিনি এতিয়ালৈকে আনবক্সিং কৰা নাই মাহঁতে থৈ দিছে মই গ'লে আনবক্সিং কৰিম বুলি থৈ দিছে একেলগে মই লাষ্টত দেখুৱাই দিম আপোনালোকক আৰু সেইটো আনবক্সিং ভিডিঅ' মই অলৰেডি বনাইছোঁ কিন্তু শ্বেয়াৰ কৰা নাই এতিয়ালৈকে এইটো ব্লগৰ পিছতে আপোনালোকে পাব সেইখন ব্লগ গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আপোনালোকে ভিডিঅ'টো মিছ নকৰে আৰু এইপিনে পিছদিনা ৰাতিপুৱা মিষ্টাৰে দোকানত গ'ল দোকানৰ পৰা অহাৰ পিছত এয়া আমি দুপৰীয়া মানত বহি আছোঁ বৰষুণ দি আছিলে বহুত সেইকাৰণে মই চাহ অলপ বনাই ল'লোঁ মিষ্টাৰে আৰু মই একেলগে বহি খালোঁ চাহ বাৰাণ্ডাত বহি বহুত ভাল লাগিলে এইটো সময় একেলগে বহিছোঁ আমি আৰু তাৰ পিছদিনা মোক নিব আহিলে ঘৰৰ পৰা মোৰ বৌহঁত আহিছে আৰু নানী আহিছিলে তেওঁলোকে নিব আহিছে মোক আৰু মই এইপিনে ৰেডি হৈ গৈছোঁ এইখন শাড়ী মিষ্টাৰৰ ঘৰৰ পৰা দিয়া এইবাৰ দিয়া ছেকেণ্ড শাৰী এখন যিখন ফাৰ্ষ্ট সেইখন মই এতিয়ালৈকে পিন্ধাই নাই আৰু এয়া মই এতিয়া ঘৰত আহি গ'লোঁ আৰু এইবিলাক গিফ্ট তেওঁলোকে থৈ দিছে মোৰ কাৰণে মই আনবক্সিং কৰিম নেক্সট ভিডিঅ' এইটোৱে পাব আপোনালোকে আৰু মই ইয়াত সৰু এটা ক্লিপ দেখাই দিছোঁ এয়া আনবক্সিঙৰ টাইমৰ আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ ছ' বাই